পেৰেডটো চেণ্ট্ৰেল পেৰেড, গতিকে ইয়াত নিশ্চয় এইটো ভাল হ'ব লাগে। আমি যত্ন কৰিছোঁ, ইয়াৰ অনুৰাগ আগৰৱালা IGP TAP তেওঁৰ অধীনত এটা টীমে অহৰ্নিশে যথেষ্ট কষ্ট কৰি আছে। আৰু লগতে এবাৰ আমি পেন্থাৰজনৰ হুইলছ যিটো আমি কৰিছোঁ, এইটো মই IGP TAP থাকোঁতে আমি আৰম্ভ কৰিছিলোঁ। আগৰ পৰা পেন্থ হেৰি আছিলে, মটৰচাইকেল ডেয়াৰডেভিল শ্ব'ৰ নামত কিবা এটা আছিলে, কিন্তু আমি এইটো অৰ্গেনাইজ কৰি পেলাইছিলোঁ তেতিয়াই। তেতিয়াই মই ছোৱালীবোৰ আনিছিলোঁ বীৰাংগনাৰ পৰা, ছোৱালী কিছুমানক তেতিয়া ট্ৰেইনিং, আৰু নিশ্চয় সকলোৰে সহযোগিতাত স্বাধীনতা দিৱসটো ভালকৈ যাব। আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি ধৰণেৰে তেখেতে এটা সপোন দেখিছে, প্ৰকৃত স্বাধীনতা সপোন ভাৰতবৰ্ষৰ সকলো জন হিত জনস্বাৰ্থে, বৰ্ণ ভাষা ভাষী ধৰ্ম এইবোৰ সৰু সৰু বিভেদ বিভাজনৰ কথা পাহৰি এখন ভাল অসম ভাল ভাৰতবৰ্ষ সৃষ্টি কৰিবৰ কাৰণে যিটো এটা ইয়াৰ জৰিয়তে এই অমৃত মহোৎসৱৰ জৰিয়তে আনিবলৈ যত্ন কৰিছে, তাৰ প্ৰতি আমি সকলোৱে আমাৰ ফালৰ পৰা কৰণীয়খিনি কৰি যাম। মই ইয়াত কোনোবাই বৰ্জন কৰিবলৈ কল দিয়ে আৰু আমি যা যোগাৰ সকলোখিনি কৰোঁ। অসমৰ ৰাইজে এইবোৰ ভাল নাপায়, অসমৰ ৰাইজে যেনেকৈ বিচাৰে তেনেকৈ হ'ব। অসম পুলিচে অসমৰ ৰাইজে বিচৰা মতে যিখিনি কৰাটো বিচাৰিছে আমি সেইটো কৰিছোঁ। য'ত কিবা কুটাঘাতমূলক ধান্দা কৰিছে, তেতিয়া ক'ৰবাত চোৰৰ নিচিনাকৈ আহি কিবা এটা পেলাই থৈ যোৱাটো অসম্ভৱ নহ'লেও সেইটোও বন্ধ কৰিবলৈ আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ। ৰাইজৰ সহযোগিতা আমি কামনা কৰিছোঁ আৰু সহযোগিতা আমি পাইছোঁ, ৰাইজে নিদিয়ে তেওঁলোকক কৰিবলৈ এইটো কাম, মই এইটো প্ৰবল বিশ্বাসী। আৰু যদি ক'ৰবাত কিবা কৰিলে তাৰ প্ৰত্যুত্তৰ পাবলৈ সাজু থাকিব লাগিব, কিন্তু যদি ভুলতো কিবা এটা কৰাৰ কথা চিন্তা কৰিলে, গতিকে অসম পুলিচ বহি নাথাকে, গতিকে অসম পুলিচে চেষ্টা পূৰা কৰিব। এই স্বাধীনতা দিৱস আমি সুকলমে শান্তিৰে সমৃদ্ধি আনিবৰ কাৰণে আমি পালন কৰিম। আৰু মই সকলো ৰাইজলৈ স্বাধীনতা দিৱসৰ পাকখনত ওলগ জনাইছোঁ। জয় হিন্দ, থেংক ইউ। ABTৰ 5টা মডিউল আমি ধৰিছোঁ, আপোনালোকে গম পাইছে 33, এতিয়ালৈকে 33 ব্যক্তিক আমি এৰেষ্ট কৰিছোঁ যোৱা মাৰ্চ মাহৰ পৰা এতিয়ালৈকে। ইয়াত কেইজনমান বাংলাদেশী ABT মডিউলৰ AQIS আলকায়দা ইণ্ডিয়া ছাব কণ্টিনেণ্টৰ মানুহকেইজনমান লুকাই আছে, কিন্তু তেওঁলোকৰ সকলো ষড়যন্ত্ৰ আমি ব্যৰ্থ কৰিবলৈ সক্ষম হৈছোঁ। তেওঁলোকে ৰেডিকেলাইজেশ্যনৰ কাৰণে খুব যত্ন কৰি আছিলে, এটা বেজ বনাবৰ কাৰণে, যাতে এখন এনেকৈ ধৰণে এটা পৰিৱেশ তৈয়াৰ কৰে য'ত বাহিৰৰ পৰা মানুহ আহি পেলাই ইয়াত ঘটনা কৰিব পাৰিব আৰু ৰাইজৰ মাজত